মাৰণাস্ত্ৰ প্ৰশিক্ষণ চলিছে, কেনেকৈ এটা অস্ত্ৰ চলাব সেই প্ৰশিক্ষণ দিয়া হৈছে, হাৰি হাৰিকৈ অস্ত্ৰ চালনাৰ প্ৰশিক্ষণ দিয়া হৈছে। আৰু এই দৃশ্য কোনো বিদেশৰ দৃশ্য নহয়, এই দৃশ্য কোনো আন ঠাইৰ নহয়, এই দৃশ্য কোনো বিচ্ছিন্নতাবাদী সংগঠনে দি থকা মাৰণাস্ত্ৰ প্ৰশিক্ষণৰ দৃশ্য নহয়, এয়া কোনো উগ্ৰপন্থী সংগঠনৰ দৃশ্য। ইতিমধ্যে কৈছোঁ যে বিদেশৰ দৃশ্য নহয়, এই দৃশ্য আচলতে অসমৰ। এতিয়া আপুনি নিশ্চয় ভাবিছে ক'ত এই ধৰণে আৰু কাক এই ধৰণে প্ৰশিক্ষণ দিয়া হৈছে মাৰণাস্ত্ৰ চলাবলৈ, বা কোনে দিছে প্ৰশিক্ষণ আৰু প্ৰশিক্ষণ লৈ থকাসকল কোন। এই দৃশ্যটো মঙলদৈৰ আৰক্ষী আছে বা আৰক্ষী প্ৰশাসনৰ সন্মুখতে এই মাৰণাস্ত্ৰ চালনাৰ বা অস্ত্ৰ চলাবলৈ প্ৰশিক্ষণ দিয়া হৈছে। আচলতে স্কুল চৌহদত এয়া চলিছে মাৰণাস্ত্ৰৰ প্ৰশিক্ষণ বজৰং দলৰ। হয়, আৰক্ষী প্ৰশাসনৰ সন্মুখতে বা আৰক্ষী প্ৰশাসনৰ লগতে বজৰং দলে প্ৰশিক্ষণ দিছে নিজৰ 400 সদস্যক, যে কেনেকৈ আত্মৰক্ষা কৰিব, কেনেকৈ অস্ত্ৰ চালনা কৰিব, কেনেকৈ এটা মাৰণাস্ত্ৰৰে নিজকে ৰক্ষা কৰিব। অস্ত্ৰ চালনাৰ আচলতে প্ৰশিক্ষণ এয়া 400 সদস্যক বজৰং দলৰ, আৰু এয়া মঙলদৈ দৃশ্য। এটা চাৰিদিনীয়া শিবিৰ, আৰু এই চাৰিদিনীয়া শিবিৰটোত 28খন জিলাৰ প্ৰায় 400 সদস্যই ভাগ লৈছে। মঙলদৈ মহৰ্ষি বিদ্যা মন্দিৰৰ যিখন খেলপথাৰ, তাত এই দৃশ্য দেখা গৈছে। পিছে বজৰং দলে যে এই প্ৰশিক্ষণ দিছে, ইয়াৰে গোটেই মূল উদ্দেশ্যটো কি বাৰু? আমি ভাৰতবৰ্ষক কেনেকৈ হিন্দু ৰাষ্ট্ৰ কৰিব পাৰিম, আমাৰ মা ভনীক আমি লাভ জাহাজৰ পৰা কেনেকৈ সুৰক্ষিত কৰিব পাৰিম, আমাৰ মাতৃভূমিক আমি জাহাজী শক্তিৰ পৰা কেনেকৈ সুৰক্ষিত কৰিব পাৰিম, এই বিষয়ে আমি বৌদ্ধিক জ্ঞান প্ৰদান কৰোঁ। বজৰং দলৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক মনোজ শাহৰ উপস্থিতিত এই যি গোটেই প্ৰশিক্ষণ ব্যৱস্থাটো কৰা হৈছে, তিনিদিনীয়াকৈ প্ৰশিক্ষণ চলিল 27 জুলাইৰ পৰা 30 জুলাইলৈকে। এই প্ৰশিক্ষণত আচলতে কেৱল অস্ত্ৰ চালনাৰ প্ৰশিক্ষণেই দিয়া হোৱা নাই, ধনুকাৰ কেনেকৈ চলাব, তৰোৱালবাজি কেনেকৈ কৰিব, তৰোৱালখন কেনেকৈ চলাব, সেইখিনিও দিহা দিয়া হৈছে বা পৰামৰ্শ আৰু প্ৰশিক্ষণ তাৰো ব্যৱস্থা কৰা হৈছে। আৰু লগতে লাঠি চালনাৰ ইয়াত প্ৰশিক্ষণো দিয়া হৈছে, সমৰ কলাৰ প্ৰশিক্ষণো কিছু দিয়া হৈছে। আৰু ইয়াত কেৱল অসমৰ সদস্যসকলে নহয়, চুবুৰীয়া দুখনকৈ ৰাজ্য মেঘালয় আৰু ত্ৰিপুৰাৰ পৰা সদস্য ইয়াত ভাগ লৈছে, আৰু তেওঁলোকেও লৈছে মাৰণাস্ত্ৰ চালনা আৰু লগতে তৰোৱাল চলোৱাৰ সমৰ কলাৰ এইখিনি প্ৰশিক্ষণ। কিন্তু ৰব, কথা ইমানতে শেষ হোৱা নাই। যেতিয়া এই দৃশ্য পোহৰলৈ আহিল, এই অস্ত্ৰ চালনাৰ প্ৰশিক্ষণৰ এই কথা বা এই ছবিবোৰ পোহৰলৈ অহাৰ লগে লগে জাঙুৰ খাই উঠিছে কংগ্ৰেছ, তীব্ৰ প্ৰতিক্ৰিয়া দিছে কংগ্ৰেছৰ কেইবাগৰাকীও নেতাই। কংগ্ৰেছৰ অন্যতম কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰ, তেওঁ সমালোচনা কৰিছে প্ৰাক্তন মন্ত্ৰী কংগ্ৰেছৰ বিধায়ক ৰকিবুল হুছেইনেও। কি ক'লে তেওঁলোকে? লগতে সমালোচনাৰ সন্মুখীন হৈছে AIUDFৰ পৰাও বজৰং দল বা এই গোটেই প্ৰশিক্ষণৰ ব্যৱস্থাটো। প্ৰশিক্ষণ লৈছে পিষ্টলৰ, প্ৰশিক্ষণ লৈছে বন্দুকৰ। গতিকে এই মুহূৰ্তত আমাৰ প্ৰথম আৰু প্ৰধান দাবীটো হ'ল যে যিসকলে প্ৰশিক্ষণ লৈছে তেওঁলোকক অনতি বিলম্বে প্ৰত্যেকজনক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মাদ্ৰাছাত অস্ত্ৰ প্ৰশিক্ষণৰ যিটো অভিযোগ দিয়ে, ঠিক তেনেকুৱা সময়ত এইখন অসমতে মুকলিকৈ অস্ত্ৰ প্ৰশিক্ষণ দিছে। তাৰপিছতো এই মুহূৰ্তলৈকে ৰাজ্য চৰকাৰৰ মুৰব্বী মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ডাঙৰৰ পৰা আৰম্ভ কৰি বিজেপিৰ কোনো নেতা মন্ত্ৰী এতিয়ালৈকে কোনো প্ৰতিক্ৰিয়া দিয়া নাই। শ্ৰী ৰামচন্দ্ৰ তেখেতক শান্তিৰ দূত আছিল, শান্তিৰ বাৰ্তা বিলাই গৈছে তেখেতে গোটেই বিশ্বৰ সন্মুখত, শান্তি প্ৰতিষ্ঠাৰ কাৰণে তেখেতে বনবাস খাটিছে। গতিকে তেনেকুৱা এজন মহামানৱৰ নাম লৈ এইসকল উশৃংখল যুৱকে এনেকুৱা ধৰণৰ কাণ্ড কৰা, মই ভাবোঁ এইটো বৰ চিন্তনীয়। একপিনে ইহঁতি জিয়াদিৰ কথাটো ক'ব, একপিনে উগ্ৰমন্দিৰ কথাটো ক'ব, আনপিনে যদি আমি চাওঁ যদি ই আমাৰ শিক্ষা প্ৰতিষ্ঠান যিখিনি আছে সেইখিনি যদি এনেকুৱা যদি
আমার অস্ত্রোপচার হয় কিবা হয় আপনাদের কিবা অস্ত্রোপচার হয় কি হয় বা বেলেগ আপনাদের কিবা শিবির আছে বহুতখিনি স্থান আছে কৈ থাকো কোনো কথা নাই এইবিলাক কথা অবশ্যই এই সমালোচনাখিনি একাখরিয়া করে শাসকীয় বিধায়ক সুশান্ত বরগোহাঁয়ে আসলতে দাবি করেছে যে এয়া ইয়াত আসলতে এনেকুৱা ধরনের রিয়াকশন দিবলগীয়া একো নাই তেওঁ প্রতিক্রিয়া দিছে কংগ্রেসের বা ইআইইউডিএফের এই সমালোচনার তেওঁ কৈছে যে এয়া আত্মরক্ষার প্রশিক্ষণে যিয়ে নহওক বজরং দলের এই আর্মস যে চালনার বা এই মারণাস্ত্র চালনার যে প্রশিক্ষণ এই প্রশিক্ষণে কিন্তু চর্চা কিছু লাভ করে আছে টু থ্রি ওয়ান টু থ্রি